গুড মৰ্ণিং অসম, এতিয়া ৰাতিপুৱা 3 বাজিছে আৰু মই 3 বজাৰ লগে লগে আপোনালোকৰ কাৰণে লৈ আহিছোঁ দৈনিক ৰাশিফল শিতানটো সদায় লৈ অহাৰ দৰে। আজি অক্টোবৰ মাহৰ 28 তাৰিখ আৰু কাতি মাহৰ 10 তাৰিখ শনিবাৰ। আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ আহক। তাৰ লগে লগে জানি লওঁ আহক আজিৰ দিনটো কিছু গুৰুত্বপূৰ্ণ কথা। আজি 1430 ভাস্কৰাধ্য আৰু 1945 শতাব্দৰ কাতি মাহৰ 10 তাৰিখ আৰু অক্টোবৰ মাহৰ 28 তাৰিখ শনিবাৰ। আজি শ্ৰী শ্ৰী লক্ষ্মী পূজা হয় আৰু আজি চন্দ্ৰগ্ৰহণ। তিথি পূৰ্ণিমা হয়, নক্ষত্ৰ ৰেৱতী নক্ষত্ৰ, যোগ বৰ্জ্যযোগকৰণ বৃষ্টিকৰণ। জন্মৰাশি মীনৰাশিৰ জন্মৰাশি, আজি সূৰ্য উদয় হ'ব 5:32 আৰু সূৰ্য অস্ত হ'ব 4:40। তেনেহ'লে আহক আজিৰ দিনটোৰ ৰাশিফল শিতানটো আমি আৰম্ভ কৰোঁ। যদি ভিডিঅ'টো ভাল লাগে লাইক এটা কৰি আমাৰ মনোবল বঢ়াব আৰু আপোনালোকৰ বন্ধুবৰ্গৰ লগত শ্বেয়াৰ কৰি তেওঁলোককো উপকৃত কৰিব। পোনপ্ৰথমে আহিছোঁ আমি মেঘৰাশিলৈ। মেঘৰাশিৰ বন্ধু বান্ধৱীসকলৰ ঘৰুৱা উন্নতিৰ চেষ্টাত কিছু বাধা আহি পৰিব পাৰে। সৰু সুৰা বিৰোধী কথাত আজি আপোনালোকে জড়িত হৈ পৰিবলগীয়া হ'ব পাৰে। কৰ্মক্ষেত্ৰত আজি আপোনালোকৰ শুভফল দেখিবলৈ পোৱা যাব পাৰে। বহুদিনীয়া ভাবি থকা কাম আজি আপোনালোকৰ হৈ যাব পাৰে বা সেই কামৰ সুযোগ আজি আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব। দাম্পত্যত শুভ দেখিবলৈ পোৱা যাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব। বন্ধুবৰ্গৰ লগত থাকোঁতে আজিৰ দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। সন্তানৰ স্বাস্থ্য আগতকৈ উন্নত দেখিবলৈ পোৱা যাব। ধৰ্মীয় অনুষ্ঠানত সুখ শান্তিৰ মাজেৰে আজি আপোনালোকে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। প্ৰেমত আজি আপোনালোকৰ হতাশাৰ ভোগ কৰিবলগীয়া হ'ব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটো সুন্দৰভাৱে পাৰ হ'ব। ইয়াৰ পিছতেই কম বন্ধু বান্ধৱীসকল, ওচৰ চুবুৰীয়াৰ লগত থাকোঁতেও দিনটো আনন্দময় হিচাপে পাৰ কৰিবলৈ সক্ষম হোৱা দেখিবলৈ পোৱা যাব পাৰে। বিদ্যাৰ্থীসকলে অলপ মনোযোগ দিয়াটো দৰকাৰ আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হ'ব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণেও দিনটো একেবাৰে বেয়া বুলি ক'ব পৰা নাযায়। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব পাৰে। শৰীৰ আগতকৈ আজি আপোনালোকৰ উন্নত হৈ পৰিব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত গুৰুস্থানীয় ব্যক্তিয়ে আজি আপোনাক সহায় সহযোগিতা কৰা দেখিবলৈ পোৱা যাব। নতুনকৈ যদি ঘৰত যান বাহন ক্ৰয় কৰিব বিচাৰে তেনেহ'লে ভালদৰে পৰামৰ্শ লোৱাৰ পিছতহে ক্ৰয় কৰাটো উচিত। যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম বুলি ক'ব পৰা যায়। আগৰ পাবলগীয়া ধন আজি আপোনালোকে ঘূৰাই পাব বা ঘূৰাই পোৱাৰ সুযোগ লাভ কৰিবলৈ সক্ষম হ'ব। চাকৰিয়ালসকলৰ কাৰণে ব্যস্ত ব্যস্ততাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। শত্ৰুৰ পৰাক্ৰম হ্ৰাস পাব। সামাজিক ক্ষেত্ৰত আজিৰ দিনটো আপোনালোকৰ মধ্যম হিচাপে পাৰ হ'ব আৰু ৰাজহুৱা কামত আজি আপোনালোকে জড়িত হৈ পৰিবলগীয়া হ'ব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণেও দিনটো অনুকূল হিচাপে পাৰ হ'ব আৰু আৰ্থিক ক্ষেত্ৰতো আজি আপোনালোকৰ দিনটো সিমান বেয়া দেখিবলৈ পোৱা নাযাব। পিতৃ মাতৃ স্বাস্থ্যৰ অনুকূল দেখিবলৈ পোৱা যায়। ঘৰুৱা পৰিৱেশত আজি আপোনালোকৰ উন্নত চেষ্টাত কিছু বাধা আহি পৰিব পাৰে। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো সুন্দৰভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। যিকোনো ক্ষেত্ৰতে আজি আপোনালোকে আগভাগ ল'ব বিচাৰিলে ল'ব পাৰিব আৰু ঘৰত যদি কিবা শুভ কাম আৰম্ভ কৰিব বিচাৰে তেনেহ'লে অলপ চাই বুজি আৰম্ভ কৰাটো উচিত। ইয়াৰ পিছত আহিছোঁ আমি বিষৰাশিলৈ। বিষৰাশিৰ বন্ধু বান্ধৱীসকলৰ আৰ্থিক উন্নতিৰ ক্ষেত্ৰত যিকোনো চেষ্টাত কিবা নহয় কিবা বাধাৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰে। ঘৰুৱা অৱস্থা সিমান বেয়া দেখিবলৈ পোৱা নাযায়। বাটে পথে ফুৰা চকাৰ ক্ষেত্ৰত আজি আপোনালোকে সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। বিদ্যাত মধ্যম হিচাপে পাৰ হ'ব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। শৰীৰ দুৰ্বল হৈ আজি আপোনালোকৰ থাকিব পাৰে। শৰীৰৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিবলৈ চেষ্টা কৰক। দাম্পত্য জীৱনত সুখ শান্তিৰ মাজেৰে পাৰ কৰিব পাৰিব। বন্ধুবৰ্গৰ লগত থাকোঁতে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলে নতুন নতুন আগ্ৰহ বৃদ্ধি পোৱা দেখিবলৈ পোৱা যাব পাৰে বা নতুন কোনো কামৰ সুযোগ লাভ কৰিবলৈ সক্ষম হ'ব। সন্তানৰ স্বাস্থ্যৰ আগতকৈ কিছু পৰিমাণে উন্নত দেখিবলৈ পোৱা যাব পাৰে। প্ৰেমত শুভ দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণেও আজিৰ দিনটোৰ আগ্ৰহ বৃদ্ধি দেখিবলৈ পোৱা যাব। ভ্ৰমণৰ ক্ষেত্ৰত আজি আপোনালোকে সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে দিনটো সুন্দৰভাৱে
পাৰ হ'ব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো ইমান বেয়া দেখিবলৈ পোৱা নাযায়। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজি আপোনালোকৰ দিনটো মধ্যম বুলি ক'ব পৰা যায়। নতুনকৈ ঘৰত যদি মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰে তেনেহ'লে আজি আপোনালোকে সুন্দৰভাৱে ক্ৰয় কৰিব পাৰিব। যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলে কিছু চিন্তাৰ মাজত সোমাই পৰা দেখিবলৈ পোৱা যাব পাৰে। আগৰ কিবা আধৰুৱা কাম আজি আপোনালোকৰ হৈ উঠিব পাৰে। চাকৰিয়ালসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ হ'ব। আজি শত্ৰুৰ পৰাক্ৰম হ্ৰাস পাব পাৰে। পিতৃ মাতৃৰ স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰখাটো দৰকাৰ। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণেও দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। বিয়া বাৰুৰ ক্ষেত্ৰত দিনটোৰ অনুকূল দেখিবলৈ পোৱা যাব আৰু আজি আপোনালোকৰ ঘৰত অতিথি আলহীৰ আগমন দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটোৰ বিশেষ বেয়া দেখিবলৈ পোৱা নাযাব। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ সফলভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ সাৱধানতা অৱলম্বন কৰিলে অলপ সুন্দৰভাৱে দিনটো পাৰ কৰিব আজি আপোনালোকে পাৰিব। আজি আপোনালোকে যিকোনো ক্ষেত্ৰত আগভাগ ল'ব বিচাৰিলে ল'ব পাৰিব। হয়তো আজি আপোনালোকে সফলতাও লাভ কৰিব পাৰিব। ইয়াৰ পিছত আহিছোঁ আমি মিথুন ৰাশিলৈ। মিথুন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মব্যস্ততাৰ মাজত থকা লোকসকলৰ যোগ্যতা বৃদ্ধি পোৱা দেখিবলৈ পোৱা যাব পাৰে। কোনোৱে বাস্তৱ ক্ষেত্ৰত খোজ পেলাই উপকৃত হ'ব। সৰু সুৰা কথাত মানসিক কিছু প্ৰভাৱ পৰিব পাৰে আজি আপোনালোকৰ। বন্ধুবৰ্গৰ সহায় সহযোগিতা লাভ কৰিবলৈ সক্ষম হ'ব। অৰ্থপ্ৰাপ্তিৰ আশা কৰিব পৰা যায় আজি আপোনালোকৰ। দাম্পত্য জীৱনত দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকে বন্ধুৰ পৰা সহায় সহযোগিতা লাভ কৰিব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে লেনদেন কৰিব বিচাৰিলে বা নতুনকৈ বিনিয়োগ কৰিব বিচাৰিলে সুন্দৰভাৱে বিনিয়োগ কৰিব পাৰিব। কৰ্মক্ষেত্ৰতো আজি আপোনালোকৰ দিনটোৰ নতুন নতুন সুযোগ সুবিধা লাভ কৰিবলৈ সক্ষম হোৱা দেখিবলৈ পোৱা যায়। সন্তানৰ স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰখাটো দৰকাৰ। ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকৰ যোগদান কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। প্ৰেমতো আজি আপোনালোকৰ দিনটো সুন্দৰ হিচাপে পাৰ হ'ব। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটোৰ বিশেষ বেয়া দেখিবলৈ পোৱা নাযাব। ভ্ৰমণৰ ক্ষেত্ৰত আজি আপোনালোকৰ দিনটো শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। দূৰ ভ্ৰমণৰ যোগ দেখিবলৈ পোৱা যাব আজি আপোনালোকৰ। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে সৰু সুৰা কথাতে যাতে তৰ্ক বিতৰ্কত লিপ্ত নহয় তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব। বিদ্যাৰ্থীসকলৰ কাৰণে আজিৰ দিনটো সুন্দৰ হিচাপে পাৰ হ'ব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো স্বাস্থ্যৰ প্ৰতি অলপ চকু ৰখাটো দৰকাৰ। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণেও দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। শৰীৰ আগতকৈ আজি আপোনালোকৰ উন্নত দেখিবলৈ পোৱা যাব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত বাধা আহি পৰিব পাৰে। নতুনকৈ ঘৰত যদি মূল্যৱান সম্পদ ক্ৰয় কৰিব বিচাৰে তেনেহ'লে আজি আপোনালোকে সুন্দৰভাৱে ক্ৰয় কৰিব পাৰিব। যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ অৰ্থপ্ৰাপ্তিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। পাবলগীয়া ধনৰ পৰা আজি আপোনালোকে কিছু পৰিমাণে সকাহ পাব বা সেই ধন আজি আপোনালোকে ঘূৰাই পাব পাৰে। চাকৰিয়ালসকলৰ কাৰণে দিনটোৰ ব্যস্ততাৰ মাজত সোমাই পৰিব। ঠিকা কৰা লোকসকলৰ কাৰণেও দিনটোৰ ইমান বেয়া দেখিবলৈ পোৱা নাযাব। শত্ৰুৰ পৰাক্ৰম বৃদ্ধি পাব পাৰে বা গোপন শত্ৰুৱে আজি আপোনাক ক্ষতি কৰিবলৈ চেষ্টা কৰিব পাৰে। সেইকাৰণে আগৰ পৰাই আজি আপোনালোকে অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। বিয়া বাৰুৰ ক্ষেত্ৰতো দিনটো সুন্দৰ হিচাপে পাৰ হ'ব। ঘৰুৱা পৰিৱেশত পাৰে যদি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰাটো উচিত। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হ'ব। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ প্ৰাপ্য সন্মান লাভ কৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। ইয়াৰ পিছত আহিছে আমি কৰ্কট ৰাশিলৈ। কৰ্কট ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আগৰ কেইদিনমানৰ তুলনাত আজিৰ দিনটো আপোনালোকৰ উন্নত ফল দেখিবলৈ পোৱা যাব পাৰে। শৰীৰ ভালে যোৱা আজি আপোনালোকৰ টান হ'ব, কিন্তু শৰীৰৰ প্ৰতি ইমান বেয়া চিন্তা দেখিবলৈ পোৱা আজি আপোনালোকৰ নাযাব। কিছু নভবাকৈ আজি আপোনালোকে আহুকালৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। বিদ্যাত মধ্যম দেখিবলৈ পোৱা যায়। ভ্ৰমণ কৰিব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে ভ্ৰমণ কৰিব পাৰিব। বন্ধুবৰ্গৰ লগত থাকোঁতে তৰ্ক বিতৰ্কৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে। দাম্পত্য জীৱনত আজিৰ দিনটো আপোনালোকে নতুন চিন্তা ধাৰণাৰ মাজেৰে আগভাগ ল'লে সফলতা লাভ কৰিবলৈ সক্ষম হোৱা দেখিবলৈ
গলি পোৱা যাব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। আৰ্থিক ক্ষেত্ৰত উন্নত ফল দেখিবলৈ পোৱা যায়। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটোৰ একেবাৰে বেয়া দেখিবলৈ পোৱা নাযাব। ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকৰ দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। প্ৰেমত শুভ দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজি স্বাস্থ্যৰ প্ৰতি বিশেষকৈ চকু ৰাখিবলগীয়া হ'ব পাৰে। ভ্ৰমণ কৰিব বিচাৰিলে আজি আপোনালোকে ভ্ৰমণ কৰিব পাৰিব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে আজি আপোনালোকৰ সম্পদ লাভৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণেও দিনটো সুন্দৰ হিচাপে পাৰ হ'ব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজিৰ দিনটোৰ সফলভাৱে পাৰ হ'ব আৰু তাৰ ফলত আজি আপোনালোকৰ ঘৰুৱা পৰিৱেশো আনন্দময় হিচাপে পাৰ কৰিব পাৰিব। নতুনকৈ যদি যান বাহন বা ঘৰত যিকোনো মূল্যৱান সম্পদ ক্ৰয় কৰিবলৈ বিচাৰে তেনেহ'লে আজি আপোনালোকে ভাটি পেলাই ক্ৰয় কৰাটো উচিত বুলি ক'ব পৰা যায়। যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো অলপ সাৱধানতা অৱলম্বন কৰিবলৈ চেষ্টা কৰাটো উচিত। পাবলগীয়া ধন সুন্দৰভাৱে ঘূৰাই পাব। সত্তৰ পৰাক্ৰম বৃদ্ধি পাব পাৰে আজি আপোনালোকৰ। চাকৰিয়ালসকলে দিনটো আনন্দময় হিচাপে পাৰ কৰিবলৈ সক্ষম হ'ব। সামাজিক ক্ষেত্ৰত খ্যাতি বৃদ্ধি হ'ব আৰু ৰাজহুৱা কামৰ বাবে আজি আপোনালোকৰ সুনাম বৃদ্ধি দেখিবলৈ পোৱা যাব পাৰে। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণেও দিনটো অনুকূল দেখিবলৈ পোৱা যাব পাৰে। মাতৃ স্বাস্থ্য আৰোগ্য লাভ দেখিবলৈ পোৱা যাব। বিয়া বাৰুৰ ক্ষেত্ৰত আজি আপোনালোকে সুন্দৰভাৱে আগভাগ লৈ চাব পাৰে। ঘৰুৱা পৰিৱেশত দিনটোৰ সিমান বেয়া দেখিবলৈ পোৱা নাযায়। আত্মীয়ৰ আগমনৰ ফলত ঘৰখনত আজি এটা আনন্দময় পৰিৱেশ বিৰাজ কৰা দেখিবলৈ পোৱা যাব পাৰে। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। ইয়াৰ পিছত আহিছে আমি সিংহ ৰাশিলৈ। সিংহ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কোনো আকস্মিক বাধা আহি পৰিব পাৰে বা কোনো হাই কাজিয়াৰ মাজত আজি আপোনালোকে সোমাই পৰিবলগীয়া হ'ব পাৰে। সামাজিক ক্ষেত্ৰত দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। যিকোনো কাম আজি আপোনালোকৰ যদি ৰৈ আছে সেই কাম সম্পূৰ্ণ কৰাত আজি আপোনালোকৰ বাধা পাব পাৰে। বাকী দিনটো আপোনালোকৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। দাম্পত্য জীৱনত নতুন চিন্তা অৱশ্যই আজি আপোনালোকৰ থাকিব। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটোৰ এলাহভাৱটো বেছিকৈ দেখিবলৈ পোৱা যাব পাৰে। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। ভাই ভনীৰ লগত থাকোঁতে দুই এটা তৰ্ক বিতৰ্কৰ মাজত যাতে লিপ্ত নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিব। ধৰ্মীয় অনুষ্ঠানত দিনটোৰ গতানুগতিক হিচাপে পাৰ হ'ব। প্ৰেমত আজি আপোনালোকৰ দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণেও দিনটোৰ একেবাৰে বেয়া দেখিবলৈ পোৱা নাযাব। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটো সফলভাৱে পাৰ কৰিব পাৰিব। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে কিছু চিন্তাৰ মাজেৰে দিনটো পাৰ কৰা দেখিবলৈ পোৱা যাব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে আজি মধ্যম হিচাপে পাৰ হ'ব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত দিনটোৰ গুৰুত্বপূৰ্ণ ভূমিকা আজি আপোনালোকে লাভ কৰিব পাৰিব। নতুনকৈ ঘৰত যদি কিবা মূল্যৱান বস্তু আজি আপোনালোকে ক্ৰয় কৰিবলৈ চেষ্টা কৰে তেনেহ'লে সেই চেষ্টা আজি আপোনালোকৰ ফলপ্ৰসূ হৈ উঠিব। নতুনকৈ আজি আপোনালোকে কিবা ব্যৱসায়ত নিয়োজিত হ'ব বিচাৰিলেও সুন্দৰভাৱে হ'ব পাৰিব। খোৱা বোৱাৰ ক্ষেত্ৰত আজি আপোনালোকে সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে সাৱধানতা আজি অৱলম্বন কৰক। ঘৰুৱা পৰিৱেশতো পাৰে যদি অকণমান চকু ৰাখিবলৈ চেষ্টা কৰাটো উচিত। বিয়া বাৰুৰ ক্ষেত্ৰত দিনটো অনুকূল হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো সেই ব্যৱসায়ত চকু ৰাখিব লাগিব, নহ'লে আজি আপোনালোকে লোকচানৰ সন্মুখীন হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। চাকৰিয়ালসকলৰ সহকৰ্মীৰ লগত সৰু সুৰা কথাতে যাতে তৰ্ক বিতৰ্কত লিপ্ত নহয় তাৰ প্ৰতি লক্ষ্য ৰাখক। ঠিকা কৰা লোকসকলৰ কাৰণেও দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। অচিনাকি ব্যক্তিৰ পৰা আজি আপোনালোকে সহায় সহযোগিতা লাভ কৰিব পাৰিব। আগৰ কিবা পৰিকল্পিত কাম আজি আপোনালোকৰ সুন্দৰভাৱে হৈ উঠা দেখিবলৈ পোৱা যাব। আনৰ পৰা আজি আপোনালোকে টকা ধাৰে নোলোৱাটোৱেই উচিত বা আনক টকা ধাৰ নিদিয়াটোৱেই মংগল বুলি ক'ব পৰা যায়। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো সুন্দৰ হিচাপে পাৰ কৰিব পাৰিব আজি আপোনালোকে। ইয়াৰ পিছত আহিছোঁ আমি কন্যা ৰাশিলৈ। কন্যা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মক্ষেত্ৰত আপোনাৰ ভাৱমূৰ্তি ঠিক থাকিব যদিও কোনো কাৰণে চিন্তাৰ কাৰণ হৈ পৰিব পাৰে কিছু ক্ষেত্ৰত। সহকৰ্মীৰ লগত থাকোঁতে দিনটো আনন্দময় হিচাপে আজি আপোনালোকে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। বিদ্যাত বেয়া দেখিবলৈ পোৱা নাযাব। শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ভ্ৰমণ কৰিব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে
ভ্রমণ কৰিব পাৰিব। আগৰ কিবা আধৰুৱা কাম আজি আপোনালোকৰ সুন্দৰভাৱে হৈ উঠিব বা পাবলগীয়া ধনু আজি আপোনালোকে আদায় কৰিবলৈ সক্ষম হ'ব। চাকৰিয়ালসকলৰ কাৰণে আজিৰ দিনটোৰ পদোন্নতিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায়। সামাজিক ক্ষেত্ৰত খ্যাতি বৃদ্ধি হ'ব আৰু ৰাজহুৱা কামৰ বাবে আজি আপোনালোকৰ কিছু দায়িত্ব আহি পৰিব পাৰে। সত্তৰ পৰাক্ৰম কিছু পৰিমাণে হ্ৰাস পোৱা দেখিবলৈ পোৱা যাব পাৰে। চাকৰিয়ালসকলে আজি কিছু ব্যস্ততাৰ মাজতো সোমাই পৰিবলগীয়া হ'ব পাৰে, তথাপিও আজি আপোনালোকৰ পদোন্নতিৰো সম্ভাৱনা দেখিবলৈ পোৱা যাব। পিতৃ স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ চেষ্টা কৰক। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব আৰু আৰ্থিক ক্ষেত্ৰতো উন্নত ফল দেখিবলৈ পোৱা যাব। নতুনকৈ যদি সেই ব্যৱসায়ত বিনিয়োগ কৰিব বিচাৰে তেনেহ'লে আজি আপোনালোকে সুন্দৰভাৱে বিনিয়োগ কৰিব পাৰিব। বিয়া বাৰুৰ ক্ষেত্ৰত দিনটোৰ বাধা সৃষ্টি হোৱাৰ সম্ভাৱনা আজি আপোনালোকৰ দেখিবলৈ পোৱা যাব পাৰে, তথাপিও অলপ কষ্ট কৰিলেই সকলো বাধা আজি আপোনালোকে দূৰীকৰণ কৰিব পাৰিব। ঘৰুৱা পৰিৱেশত অকণমান চকু ৰাখিব লাগিব বা আজি আপোনালোকে ঘৰুৱা পৰিৱেশত সৰু সুৰা অশান্তিয়ে দেখা দিব পাৰে। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। ঠিকা কৰা লোকসকলৰ কাৰণে দিনটোৰ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ বুলি ক'ব পৰা যাব। দাম্পত্য জীৱনত সুশান্তিৰ মাজেৰে পাৰ কৰিবলৈ সক্ষম হ'ব। সন্তানৰ স্বাস্থ্যৰ আগতকৈ উন্নত দেখিবলৈ পোৱা যায়। ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকে যোগদান কৰি আনন্দিত অনুভৱ কৰা দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটোৰ মুঠেই বেয়া বুলি ক'ব পৰা নাযায়। ভ্ৰমণ কৰিব বিচাৰিলে আজি আপোনালোকে সুন্দৰভাৱে ভ্ৰমণ কৰিব পাৰিব। ভ্ৰমণৰ ক্ষেত্ৰত আজিৰ দিনটো আপোনালোকৰ মধ্যম দেখিবলৈ পোৱা যাব পাৰে। খেল ধেমালি কৰা লোকসকলে স্বাস্থ্যৰ প্ৰতি চকু ৰাখিবলগীয়া হ'ব পাৰে। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলেও আজিৰ দিনটো সুন্দৰ হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। ঘৰত যদি কিবা শুভকাম আজি আপোনালোকে আৰম্ভ কৰিব বিচাৰে তেনেহ'লে সুন্দৰভাৱে সেই শুভকাম আজি আপোনালোকে আৰম্ভ কৰিব পাৰিব। শুভকাম কৰাৰ শুভ সময় বুলি ক'বলৈ হ'লে ৰাতিপুৱা 10:02 পৰা 12:20 সময়খিনি বহুত শুভ বুলি ক'ব পৰা যায়। এই শুভ সময়ত যিকোনো কাম কৰিলে আজি আপোনালোকে সফলতা অৰ্জন কৰিব পাৰিব। ইয়াৰ পিছত আহিছোঁ আমি তুলা ৰাশিলৈ। তুলা ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কোনোৱে প্ৰবঞ্চনাৰ কবলত আজি আপোনালোকক পেলাব পাৰে। সাৱধান হ'লে ভয় কম হ'ব। বিদ্যাৰ্থীসকলে যত্নৰ ফল পাব আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। সাধাৰণ শৰীৰ দুৰ্বল হৈ পৰিব পাৰে। দাম্পত্যত ভালেই দেখিবলৈ পোৱা যায়। কৰ্মক্ষেত্ৰত আজি আপোনালোকৰ উৎসাহ বৃদ্ধি দেখিবলৈ পোৱা যাব। ভ্ৰমণত আজি আপোনালোকৰ দিনটোৰ আগৰ নিচিনাই হোৱা দেখিবলৈ পোৱা যাব। সামাজিক ক্ষেত্ৰত সুনাম বৃদ্ধি দেখিবলৈ পোৱা যাব পাৰে। আজি আপোনালোকৰ বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকৰ খৰচৰ মাত্ৰা বৃদ্ধি পাব পাৰে। সন্তানৰ স্বাস্থ্যৰ আগতকৈ উন্নত দেখিবলৈ পোৱা যাব আৰু সন্তানক লৈ আজি আপোনালোকৰ ঘৰখনত এটা আনন্দময় পৰিৱেশ বিৰাজ কৰা দেখিবলৈ পোৱা যায়। প্ৰেমত আজি আপোনালোকৰ হতাশাত ভোগ কৰিবলগীয়া হ'ব পাৰে বা হতাশাৰ মাজেদি পাৰ কৰিবলগীয়া হ'ব পাৰে। খেল ধেমালি কৰা লোকসকলৰ চিন্তা হৈ পৰিব পাৰে আজিৰ দিনটো। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে পাব পাৰে কৰ্মৰ সুযোগ। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটোৰ বিশেষ বেয়া দেখিবলৈ পোৱা নাযায়। কাৰ্যকৰী পৰিকল্পনা আজি আপোনালোকৰ সুন্দৰভাৱে সিদ্ধি হ'ব। নতুনকৈ যদি যান বাহন ক্ৰয় কৰিবলৈ চেষ্টা কৰে আজি আপোনালোকে সেই চেষ্টা ফলপ্ৰসূ হ'ব যদিও অলপ ভালদৰে ভাবি গুণি তাৰপিছতহে যান বাহন ক্ৰয় কৰাটো উচিত। নতুনকৈ যদি আজি আপোনালোকে কিবা ব্যৱসায়ৰ লগত নিয়োজিত হ'ব বিচাৰে তেনেহ'লে সুন্দৰভাৱে নিয়োজিত হ'ব পাৰিব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণেও দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব। লেনদেনৰ ক্ষেত্ৰত কিন্তু আজি আপোনালোকে অলপ সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। পিতৃ মাতৃৰ স্বাস্থ্য সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব। পতি পত্নীৰ স্বাস্থ্যৰো সুন্দৰ হিচাপে পাৰ হ'ব। ঘৰত কাৰোবাৰ বিবাহৰ প্ৰস্তাৱ আহিব পাৰে বা কোনোবাই আজি আপোনাক ক'ৰবাত দেখি পচন্দ কৰিব পাৰে, তাৰপিছত বিবাহৰ প্ৰস্তাৱ পঠাব পাৰে। ইয়াৰ পিছতেই কম বন্ধু বান্ধৱীসকল, মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণেও আজিৰ দিনটোৰ অনুকূল প্ৰভাৱ দেখিবলৈ পোৱা যাব পাৰে। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা আজি আপোনালোকৰ দেখিবলৈ পোৱা যাব। আজি আপোনালোকৰ মনৰ বল বাঢ়িলে যিকোনো কাম কৰি সম্পূৰ্ণ কৰিব পাৰিব। বেলেগে যাতে আজি আপোনালোকক প্ৰবঞ্চনা বা প্ৰতাৰিত কৰিব নোৱাৰে তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিবলৈ চেষ্টা কৰক, নহ'লে আজি আপোনালোকৰ ক্ষতিসাধন হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে।
ইয়াৰ পিছত আহিছে আমি বৃশ্চিক ৰাশিলৈ। বৃশ্চিক ৰাশিৰ বন্ধু বান্ধৱীসকলৰ কৰ্মৰ দিনটোৰ বাঢ়ি অহাৰ লগে লগে মনটো সুন্দৰ হৈ পৰিব। হ'বলগীয়া কামত অগ্ৰসৰ হ'লে আজি আপোনালোকে সফলতা লাভ কৰিব পাৰিব। মুঠতে আজি আপোনালোকৰ দিনটোৰ অনুকূল বুলি ক'ব পৰা যায়। কৰ্মক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ হ'ব। মহিলাসকলৰ কাৰণে আজিৰ দিনটো সফলতা লাভ কৰিব পৰা দেখিবলৈ পোৱা যায় বা যিকোনো কামতে যদি আজি আপোনালোকে হাত দিয়ে সফলতা অৰ্জন কৰিব পাৰিব। দাম্পত্য জীৱনত সুশান্তিৰ মাজেৰে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। ইয়াৰ পিছতেই কম বন্ধু বান্ধৱীসকল, আজি আপোনালোকৰ দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো অলপ সাৱধানতা অৱলম্বন কৰাটো দৰকাৰ। সন্তানৰ কাৰণে আনৰ পৰা যাতে আজি আপোনালোকে কথা শুনিবলগীয়া নহয় তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব। প্ৰেমত আজি আপোনালোকৰ সংকোচ দেখিবলৈ পোৱা যাব। ধৰ্মীয় অনুষ্ঠানত দিনটোৰ শুভ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। খেল ধেমালি কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো স্বাস্থ্যৰ অৱনতি ঘটিব পাৰে। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে আজি মধ্যম হিচাপে দিনটো পাৰ কৰিবলৈ সক্ষম হ'ব। বিদ্যাৰ্থীসকলৰ কাৰণে দিনটো শুভ বুলি ক'ব পাৰি আৰু শিক্ষাগুৰুসকলৰ কাৰণে দিনটো অনুকূল হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰিব বিচাৰিলে আজি আপোনালোকে সিদ্ধি কৰিব পাৰিব। শৰীৰ আগতকৈ উন্নত দেখিবলৈ পোৱা যাব পাৰে আজি আপোনালোকৰ। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজি আপোনালোকে অলপ কষ্ট কৰিবলগীয়া হ'ব পাৰে। নতুনকৈ আজি আপোনালোকে ঘৰত যদি মূল্যৱান সম্পদ ক্ৰয় কৰিবলৈ বিচাৰে তেনেহ'লে আজিৰ দিনটোৰ মধ্যম বুলি ক'ব পৰা যায়। যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলৰ অৰ্থপ্ৰাপ্তিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে। ঠিকা কৰা লোকসকলৰ কাৰণেও দিনটোৰ বিশেষ বেয়া দেখিবলৈ পোৱা নাযায়। ঘৰত কাৰোবাৰ বিয়া বাৰুৰ কথা যদি আলোচনা কৰি চাব বিচাৰে তেনেহ'লে আজি আপোনালোকে সুন্দৰভাৱে আলোচনা কৰি চাব পাৰিব। চাকৰিয়ালসকলৰ কাৰণেও দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। পিতৃ মাতৃ স্বাস্থ্য অনুকূল হিচাপে পাৰ হ'ব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে আজিৰ দিনটো সেই ব্যৱসায়ত চকু ৰাখিবলগীয়া হ'ব পাৰে, নহ'লে লোকচানৰ সন্মুখীন হ'বলগীয়া হ'ব পাৰিব হ'ব পাৰে বা হ'বলগীয়া হ'ব পাৰে। তাৰপিছতেই কম বন্ধু বান্ধৱীসকল, অচিনাকি ব্যক্তিৰ পৰা আজি আপোনালোকে সহায় সহযোগিতা লাভ কৰিব। নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলে সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে আজিৰ দিনটো। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো মধ্যম হিচাপে পাৰ হ'ব। ইয়াৰ পিছত আহিছে আমি ধনুৰাশিলৈ। ধনুৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটো উন্নত দিনৰ অনুমান দেখিবলৈ পোৱা যায়। যোগাযোগৰ ক্ষেত্ৰতো খুব বেয়া দেখিবলৈ পোৱা নাযায়। ভবা কথাৰ লগত সান্নিধ্য খুব কম হ'ব যদিও আজি আপোনালোকে প্ৰতিকূল নহ'ব। বিশেষকৈ অসুবিধাৰ মাজেদি আজি আপোনালোকৰ কিছু অগ্ৰগতিও দেখিবলৈ পোৱা যাব পাৰে। বিদ্যাত বাধা কম হ'ব। শিক্ষাগুৰুসকলৰ কাৰণে আজিৰ দিনটো সুখ অনুভৱ কৰা দেখিবলৈ পোৱা যাব পাৰে। দাম্পত্য জীৱনত আজিৰ দিনটোৰ তৰ্ক বিতৰ্কৰ মাজত যাতে লিপ্ত নহয় তাৰ প্ৰতি লক্ষ্য ৰাখিব লাগিব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব যদিও আৰ্থিক ক্ষেত্ৰত উন্নতৰ দিনৰ অনুমান দেখিবলৈ পোৱা যাব পাৰে। দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ কাৰণে আজিৰ দিনটো মধ্যম হিচাপে পাৰ হ'ব। বন্ধুবৰ্গৰ লগত থাকোঁতে আজি আপোনালোকৰ সুফল দেখিবলৈ পোৱা যায়। সন্তানৰ পৰা আজি আপোনালোকৰ ঘৰখনত কিছু চিন্তা হৈ পৰিব পাৰে। ধৰ্মীয় অনুষ্ঠানত সংগসুখ দেখিবলৈ পোৱা যায়। প্ৰেমত আজি আপোনালোকৰ বাধা আহি পৰিব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতেও আনন্দময় হিচাপে দিনটো পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায়। নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলে নিজেই আজি কষ্ট কৰি চাব লাগিব, তেতিয়াহে সফলতা লাভ কৰিব পাৰিব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰত আজিৰ দিনটো বিশেষ বেয়া বুলি ক'ব পৰা নাযায়। নতুনকৈ যান বাহন বা কিবা মূল্যৱান সম্পদ যদি আজি আপোনালোকে ক্ৰয় কৰিব বিচাৰে তেনেহ'লে আজি সুন্দৰভাৱে ক্ৰয় কৰিব পাৰিব। যান বাহন ব্যৱসায়ৰ লগত জড়িত লোকসকলে আজি সাৱধানতা অৱলম্বন কৰিবলগীয়া হ'ব পাৰে বা আজি আপোনালোকে আনৰ পৰা কথা শুনিবলগীয়াও হ'ব পাৰে। পাবলগীয়া ধন সুন্দৰভাৱে আজি আপোনালোকে ঘূৰাই পাব। চাকৰিয়ালসকলৰ কাৰণে দিনটো কিছু চিন্তাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে বা কিছু মনটো আজি আপোনালোকৰ গধুৰ হৈ পৰিব পাৰে। সত্তৰ পৰাক্ৰম হ্ৰাস পাব। আজি আপোনালোকৰ পিতৃ মাতৃ স্বাস্থ্যৰ কথা ক'বলৈ হ'লে অনুকূল বুলি ক'ব পৰা যায়, কিন্তু পতি পত্নীৰ স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিব লাগিব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটো সুন্দৰভাৱে পাৰ হোৱা দেখিবলৈ পোৱা যায়। বিয়া বাৰুৰ ক্ষেত্ৰত আজি আপোনালোকৰ ভাল যোগাযোগৰ সম্ভাৱনা দেখিবলৈ
পাব নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটো অনুকূল প্ৰভাৱ দেখিবলৈ পোৱা যায় ঠিকা কৰা লোকসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় আজি আপোনালোকৰ ঘৰখনত নতুনকৈ কিবা শুভ কাম আৰম্ভ কৰিব বিচাৰিলে আজি আপোনালোকে আৰম্ভ কৰিব পাৰিব যদিও কিছু ক্ষেত্ৰত আহুকাল সৃষ্টি হ'ব পাৰে শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় কোনোবাই আজি আপোনাক বিপথৰ ফালে পৰিচালিত কৰিবলৈ চেষ্টা কৰিব পাৰে তাৰ প্ৰতি অকণমান লক্ষ্য ৰাখিবলৈ চেষ্টা কৰি দিনটো অলপ সজাগ হৈ চলিবলৈ চেষ্টা কৰক ইয়াৰ পিছত আহিছোঁ আমি মকৰ ৰাশিলৈ মকৰ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজিৰ দিনটোৰ ভঙা পতা কৰি ভাল পাব পুৰণি পৰিৱেশ সলনি হৈ পৰিব পাৰে আজি আপোনালোকৰ ভ্ৰমণত সন্তুষ্ট নহ'ব পাৰে কিন্তু কোনো প্ৰিয় লোকৰ বা কোনো সংগৰ সুখত আজি আপোনালোকে আনন্দিত অনুভৱ কৰা দেখিবলৈ পোৱা যাব পাৰে যিকোনো ক্ষেত্ৰত আজি আপোনালোকে আগভাগ ল'লে বহুতবাৰ ভাবি গুণি চোৱাৰ পিছতহে আগভাগ লোৱাটো উচিত বুলি ক'ব পৰা যায় ঠিকা কৰা লোকসকলৰ কাৰণে অৰ্থহানিৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে পঢ়া শুনা কৰা লোকসকলৰ অগ্ৰগতি দেখিবলৈ পোৱা যাব শিক্ষাগুৰুসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় মনটো সামান্য আজি আপোনালোকৰ চঞ্চল হৈ পৰিব পাৰে মাতৃ স্বাস্থ্যৰ প্ৰতি পাৰিলে অকণমান চকু ৰাখিবলৈ আজি আপোনালোকে চেষ্টা কৰক কিন্তু পিতৃ স্বাস্থ্যৰ আগতকৈ আৰোগ্য লাভ দেখিবলৈ পোৱা যাব যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব বিয়া বাৰুৰ ক্ষেত্ৰত দিনটোৰ মধ্যম বুলিয়েই ক'ব পৰা যায় ঘৰত কাৰোবাৰ বিয়া বাৰুৰ কথা যদি আগতেই আলোচনা কৰি থৈছিল তেনেহ'লে আজি আপোনালোকে সাজু হোৱাটো উচিত বুলি ক'ব পৰা যায় ঘৰুৱা পৰিৱেশত আজি অকণমান চকু ৰাখিব লাগিব আপোনালোকে কাৰণ ঘৰৰ পৰা কিছু মূল্যৱান সম্পদ হেৰুৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে আত্মীয়ৰ পৰাও আজি আপোনালোকে এটা ভাল খবৰ পোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় অচিনাকি ব্যক্তিৰ পৰা অলপ দূৰত্ব বজাই ৰাখিবলৈ চেষ্টা কৰক নহ'লে ঠগ প্ৰবঞ্চনাৰ কবলত পৰাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে আজি দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব খোৱা বোৱাৰ ক্ষেত্ৰত সাৱধানতা আজি আপোনালোকে অৱলম্বন কৰিব লাগিব পেটৰ অশান্তি যেন অনুভৱ হ'লেই ডক্তৰৰ পৰামৰ্শ ল'বলৈ একেবাৰে পলম নকৰিব কাৰ্যকৰী পৰিকল্পনাত বাধা আহি পৰিব পাৰে ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায় নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণেও দিনটোৰ কৰ্মপ্ৰাপ্তিৰ যুগ নামি অহা দেখিবলৈ পাব ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটো সুন্দৰ হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায় খেল ধেমালি কৰা লোকসকলে আজি স্বাস্থ্যৰ প্ৰতি বিশেষকৈ চকু ৰাখিব লাগিব কাৰণ আজি আপোনালোকে ভৰিত বা মূৰত আঘাতপ্ৰাপ্ত হোৱাৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব পাৰে ধৰ্মীয় অনুষ্ঠানত আজি আপোনালোকে যোগদান কৰাৰ ফলত আজি আপোনালোকৰ ঘৰৰ লগতে সামাজিক ক্ষেত্ৰতো সুনাম বৃদ্ধি দেখিবলৈ পোৱা যাব পাৰে যে কোনোবাই যাতে আজি আপোনাক অপদস্থ নকৰে তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব লগতে কথা বতৰা সামাজিক ক্ষেত্ৰত আলোচনা কৰোঁতেও অলপ সংযম ৰাখি কথা বতৰা আলোচনা কৰাটো উচিত বুলি ক'ব পৰা যায় ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো শুভ হিচাপে পাৰ হ'ব আৰু আৰ্থিক ক্ষেত্ৰত দিনটোৰ মধ্যম বুলিয়েই ক'ব পৰা যায় ইয়াৰ পিছত আহিছে আমি কুম্ভ ৰাশিলৈ কুম্ভ ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আজি আজানিতে খৰচ বৃদ্ধি আপোনালোকৰ হ'ব পাৰে পঢ়া শুনা কৰা লোকসকলৰ কাৰণে মনোযোগ দিয়াটো দৰকাৰ শিক্ষাগুৰুসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যাব আজি আপোনালোকে যিকোনো চিন্তা কৰিলেও সেই চিন্তা ৰুক্ষ চিন্তা হৈ পৰিব পাৰে কিছু বিপদৰ মাজতো আজি আপোনালোকে কিছু সফলতাৰ আশা দেখিবলৈ পোৱা যাব পাৰে শৰীৰৰ প্ৰতি বিশেষকৈ চকু ৰাখিবলৈ চেষ্টা কৰক ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলে লাভৱান হোৱাৰ দেখিবলৈ পোৱা যাব পাৰে কৰ্মপ্ৰেৰণাও আজি আপোনালোকে লাভ কৰিবলৈ সক্ষম হ'ব নতুনকৈ যদি ঘৰত যান বাহন ক্ৰয় কৰিবলৈ বিচাৰে তেনেহ'লে সুন্দৰভাৱে যান বাহন ক্ৰয় কৰিব পাৰিব দাম্পত্য জীৱনত কিন্তু চিন্তাৰ মাজেৰে পাৰ কৰিবলগীয়া হ'ব পাৰে আজি আপোনালোকৰ বন্ধুবৰ্গৰ লগত থাকোঁতে দিনটো আনন্দময় হিচাপে পাৰ কৰিব পৰা দেখিবলৈ পোৱা যায় দৈনন্দিন কাম কাজৰ লগত জড়িত লোকসকলৰ আজিৰ দিনটো সফলতা লাভ কৰিব পৰা দেখিবলৈ পোৱা যাব মনটো সামান্য আজি আপোনালোকৰ হৈ পৰিব পাৰে আশাবাদী ঠিকা কৰা লোকসকলৰ কাৰণে অৰ্থপ্ৰাপ্তিৰ সম্ভাৱনা দেখিবলৈ পোৱা যায় সামাজিক ক্ষেত্ৰত আজি আপোনালোকৰ খ্যাতি বৃদ্ধি হ'ব পাৰে আজি আপোনালোকৰ খৰচৰ মাত্ৰা বৃদ্ধি হ'ব পাৰে খৰচ কেনেকৈ কম হয় তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব কোনোৱে আজি আপোনাক কিছু সহায় সহযোগিতা কৰিব পাৰে তাৰ প্ৰতি আপোনালোক আজি কৃতজ্ঞ হোৱাটো উচিত ঘৰুৱা পৰিৱেশত দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায় নতুনকৈ মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটোৰ মধ্যম হিচাপে পাৰ হ'ব ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলে কিছু চিন্তাৰ মাজত সোমাই পৰিবলগীয়া হ'ব পাৰে নতুনকৈ কাম বিচাৰি থকা বা নিবনুৱাসকলৰ কাৰণে কৰ্মপ্ৰেৰণা লাভ কৰা
দেখিবলৈ পোৱা যাব পাৰে। ওচৰ চুবুৰীয়াৰ লগত থাকোঁতে দিনটোৰ বিশেষ বেয়া বুলি ক'ব পৰা নাযায়। ভ্ৰমণ কৰিব বিচাৰিলে আজি আপোনালোকে ভ্ৰমণ কৰিব পাৰিব। দুৰ্ভ্ৰমণৰ ক্ষেত্ৰত কিন্তু সাৱধানতা আজি আপোনালোকে অৱলম্বন কৰিবলগীয়া হ'ব পাৰে। শত্ৰুৰ পৰাক্ৰম বৃদ্ধি পাব পাৰে বা গোপন শত্ৰুৱে আজি আপোনাক বিপদে পৰিচালিত কৰিবলৈ চেষ্টা কৰিব পাৰে। তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিবলৈ চেষ্টা কৰাটো উচিত বুলি ক'ব পৰা যায়। সন্তানৰ স্বাস্থ্যৰ দুৰ্বল হৈ পৰিব পাৰে, সেইকাৰণে সন্তানৰ স্বাস্থ্যৰ প্ৰতি আজি আপোনালোকে বিশেষকৈ লক্ষ্য ৰাখিব। শিল্পী সাংস্কৃতিৰ জগতৰ লগত জড়িত লোকসকলৰ কাৰণেও দিনটোৰ ইমান বেয়া বুলি ক'ব পৰা নাযায়। আজি আপোনালোকৰ ঘৰত শুভ কাম আৰম্ভ কৰিব বিচাৰিলে কৰিব পাৰিব, কিন্তু নতুনকৈ যুটীয়া ব্যৱসায়ত আজি আপোনালোকে হাত নিদিয়াটোৱেই মংগল বুলি ক'ব পৰা যায়। ইয়াৰ পিছত আহিছোঁ আমি মীন ৰাশিলৈ। মীন ৰাশিৰ বন্ধু বান্ধৱীসকলৰ আৰ্থিক যোগাযোগৰ ক্ষেত্ৰত কিছু উপকৃত তথা খৰচৰ মাত্ৰা বৃদ্ধি পাব পাৰে। মন্ত্ৰৰ গতিত আজি আপোনালোকে আগুৱাই গ'লে সফলতা লাভ কৰিব পাৰিব। কথাৰ মতে আজি আপোনালোকে চলা ফুৰা কৰিব বিচাৰিলে সুন্দৰভাৱে চলা ফুৰা কৰিব পাৰিব। শৰীৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। সৰু সুৰা সংবাদতকৈ আজি আপোনালোকে গুৰুত্ব নিদি ডাঙৰ সংবাদলৈ অপেক্ষা কৰাটো উচিত। ভ্ৰমণত সাৱধান হোৱাটো দৰকাৰ বুলি ক'ব পৰা যায়। নতুনকৈ সম্পৰ্ক স্থাপন কৰিব বিচাৰিলে আজি আপোনালোকে সম্পৰ্ক স্থাপন কৰিব পাৰিব। ব্যৱসায়িক বাণিজ্যৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ মধ্যম হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। সন্তানৰ কাৰণে আজি আপোনালোকৰ অযথা অৰ্থ ব্যয়ৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। ধৰ্মীয় অনুষ্ঠানৰ দিনটো সুন্দৰ হিচাপে পাৰ হ'ব। প্ৰেমতো আজি আপোনালোকৰ অবান্তিক খৰচৰ পৰিমাণ বৃদ্ধি পাব পাৰে। খেল ধেমালি কৰা লোকসকলৰ কাৰণে দিনটো সুন্দৰ হিচাপে পাৰ হ'ব। নতুনকৈ সম্পদ ক্ৰয় কৰাৰ ক্ষেত্ৰত দিনটোৰ বাধা আহি পৰিব পাৰে, যদিও ভাতিবেলালৈ হ'লে আজি আপোনালোকে সেই সম্পদ ক্ৰয় কৰিব পাৰিব। আজি আপোনালোকৰ নতুনকৈ যান বাহনৰ লগত জড়িত হ'ব বিচাৰিলে জড়িত হ'ব পাৰিব। ৰাজনৈতিক ক্ষেত্ৰৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটোৰ বিশেষ বেয়া দেখিবলৈ পোৱা নাযায়। নতুনকৈ আজি আপোনালোকে কিবা কামত যোগদান কৰিব বিচাৰিলে সুন্দৰভাৱে যোগদান কৰিব পাৰিব। কাম বিচাৰি থকা লোকসকলৰ কাৰণে আজি মধ্যম হিচাপে পাৰ হ'ব। কাৰ্যকৰী পৰিকল্পনা সিদ্ধি কৰাৰ ক্ষেত্ৰতো দিনটো সুন্দৰ হিচাপে পাৰ হোৱা দেখিবলৈ পোৱা যায়। মাটি বাৰী বা সা সম্পত্তি বেচা কিনাৰ লগত জড়িত লোকসকলৰ কাৰণে দিনটো বিশেষ বেয়া দেখিবলৈ পোৱা নাযায়। ঘৰুৱা পৰিৱেশত দিনটোৰ অনুকূল প্ৰভাৱ দেখিবলৈ পোৱা যায়। বিয়া বাৰুৰ ক্ষেত্ৰত আজি আপোনালোকৰ ভাল যোগাযোগৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব। যুটীয়াভাৱে ব্যৱসায়িক বাণিজ্য কৰা লোকসকলৰ কাৰণে দিনটোৰ অনুকূল হিচাপে পাৰ হ'ব। লগতে সেই ব্যৱসায়ত যদি আজি আপোনালোকে বিনিয়োগ কৰিব বিচাৰে তেনেহ'লেও সুন্দৰভাৱে বিনিয়োগ কৰিব পাৰিব। আজি আপোনালোকৰ মনত দৃঢ়তা ৰাখিলে যিকোনো আধৰুৱা কাম কৰি সম্পূৰ্ণ কৰিব পৰা দেখিবলৈ পোৱা যাব পাৰে। ঘৰত যদি কিবা শুভ কাম আৰম্ভ কৰিব বিচাৰিছে তেনেহ'লে আজি আপোনালোকে নকৰাটোৱেই মংগল বুলি ক'ব পৰা যায়। আনৰ পৰা আজি আপোনালোকে সহায় সহযোগিতা লাভ কৰিবলৈ সক্ষম হ'ব। লগতে আজি আপোনালোকৰ কোনো লোকে আজি আপোনাক বিপথে যাতে পৰিচালিত কৰিবলৈ চেষ্টা নকৰে তাৰ প্ৰতি বিশেষকৈ লক্ষ্য ৰাখিব। সেইকাৰণে আগৰ পৰাই অলপ সজাগ হৈ চলিবলৈ চেষ্টা কৰাটো উচিত বুলি ক'ব পৰা যায়। নিজৰ ভুলৰ বাবে আজি আপোনালোকে বিপদত পৰাৰ সম্ভাৱনা বেছি দেখিবলৈ পোৱা যাব পাৰে। মামলা মোকদ্দমাৰ লগত জড়িত লোকসকলৰ কাৰণে আজি জয়ৰ সম্ভাৱনা দেখিবলৈ পোৱা যাব।